এটা নিউজ আহিছে ভয়েসত কোন খালি আছো ভয়েসৰ বৰত আৰু ৰালু খালি আছে ঠিক আছে ভয়েসটো দিব ৰেডি হ'ব কোৱা টাইম কুইক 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 ওকে স্যার হোল্ড ইয়োৰ হার্টস ফৰ দা ভেৰি ফার্স্ট টাইম ইন আসাম Gehra Local has brought to you Behind the scene of a Voice of Our Studio প্ৰচেষ্টাত নিৰ্মাণ কৰা হৈছে ই এম পি টেনিছ নামৰ চুটি ছবিখন ৰঙিয়াৰ অভিজ্ঞ নৃত্য পৰিচালক কৈলাশ কুমাৰ আৰু কেইগৰাকীমান উদীয়মান অভিনেতা অভিনেত্ৰীৰ সুন্দৰ অভিনয়ৰ জৰিয়তে ই এম পি টেনিছৰ নামৰ ছবিখনে দৰ্শকৰ সমাদৰ লাভ কৰিব বুলি আশা প্ৰকাশ কৰিছে ছবিখনৰ বিভিন্ন চৰিত্ৰত অভিনয় কৰা কলা কুশলীসকলে তুমি এম্পটিনেছটো ভুলকে পঢ়িলা কিয় স্যার ভুল আৰু মই ভুল কৰিব নোৱাৰো স্যার আপুনি হে কৈছিল মোক এটা শব্দৰ বিনিময়ত পইচা দিব গতিকে মই এম্পটিনেছটো সৰিকা শব্দ বনাই দিলো ই এম পি টেনিছ Don't want 1, 2, 3, 4